দাদাগিরি নকৰবি এ গল কাটি দিম বেলেক না দেখিলে অষ্টমীত আহিলে আপোনালোকে এই বস্তুটো দেখা পাব হেই গাইস স্বাগতম টু জুবিন ব্লগস আৰু এতিয়া গৈছো হোৱালকুছি অষ্টমী মেলা চলি আছে তো তাত গৈ পিনে গোটেইখিনি দেখাম যোৱাবাৰ গৈছিলোঁ বিখ্যাত অষ্টমী মেলা চাব জিন্তু ভাই ইফালে কাৰ্তিক ভাই আহিবালে আৰু এই অষ্টমী মেলাখন যি আছে এইখন মানে কি জানে এখন মৰা মানুহৰ মেলা মানে এই মৰা মানুহৰ মেলা বুলি এই কাৰণে কৈছে যে এই বছৰত মানে যিমান মানুহ মৰিল যিসকলৰ ঘৰৰ মানুহবিলাক ঢুকালে তো তাৰে অস্থিটো মানে এই অষ্টমীত আহি পিনে অতাই দিয়া হয় ব্ৰহ্মপুত্ৰ নদীত মানে বিশ্বাস কৰা হয় যে এই অষ্টমীৰ সময়ত বোলে গংগাৰ পানী আহে ব্ৰহ্মপুত্ৰ নদীত তো সেইকাৰণে মানুহবিলাকে অস্থিৰতা বা আহে সকলোৱেতো গংগা নদীত যাব নোৱাৰে ন আৰু এয়া হৈছে অষ্টমীৰ গোসাঁই মেলালৈকে লৈ গৈ আছে ৰাস্তা হৈছে আৰু আগে পিছেও যদি অষ্টমীত এই গোসাঁই এনেকে লৈ আহে মানে এই গেটত তলেদি নানে কাৰণ গেটত যে মহাত্মা গান্ধী আছে ন তো তলেদি আনব নাপায় সেইকাৰণে কাষেদি আনে আৰু এইবাৰতো কাষেদি ৰাস্তা হৈয়ে গ'ল অষ্টমীৰ গোসাঁই সেৱা কৰিলোঁ এতিয়া মানুহবিলাক ৰখি আছে মানে এইফালে দি গোসাঁই আহিব না আৰু একদম ভিৰ হৈ গৈছে ৰাস্তা চব এইবিলাক অষ্টমী চাব অহা মানুহ এইফালে ৰাস্তা এটা বনাই আছে বজাৰৰ ড্ৰেইন ড্ৰেইন খান্দি দিছে পুৰা সেইকাৰণে গাড়ীবিলাক চব এইফালে দি আহিব লগা হৈছে যাম হৈ গৈছে আৰু আগে দিও এটা ৰাস্তা আছে কিন্তু দূৰ হৈ যায় ঘৰৰ মানুহ আজি ৰাস্তা ৰলবা পাৰা নাই দে চব দুৱাৰমুখ ব্লক এই ৰাস্তাটোৰ মানুহৰ ঘৰৰ অষ্টমী ঢোল কিনবি না আজি ঢোল কিনিম কওঁ কিনিম বাজাম ঢোল মেইন হেঁচা ঠেলাৰ মাজেদি আহি পালো কিবাকে গাড়ী ইয়াতে পাৰ্কিং কৰি দিলে চাইকেলখন ক'তো ৰাখিছে এই ড্ৰেইনত যদি পৰি যায় সেই চাইকেল কেনেকৈ ৰাখিছে গাড়ীৰ জাম চাব পাৰে সেই আগৰ পৰা একদম এইবিলাক চব গাড়ীৰ লাইন আৰু আগৰ পথাৰবিলাকতো আছে গাড়ী তো গাড়ী যিমান আহিছে শুৱালকুছিত কিজানি মানুহেই সিমান নাই মানুহ যিমান আছে হেঁচা ঠেলাটো হ'বয়ে এতিয়া হেঁচা ঠেলাক ইগনৰ কৰি কেনেকুৱা কি বস্তু ওলাইছে চাওকচোন মেলা গধূলি টাইমত মানে ভিৰটো অলপ বেছি মানে দামবিলাক কমি যায় না বস্তুৰ বদল হ'লে মানে আমাৰ অসমৰ মেলাবিলাকৰ বজাৰবিলাকে প্ৰায় এনেকুৱা গধূলি হ'লে বস্তুৰ দাম অলপ কমি যায় এক চাইডেদি ভালো দিয়কচোন কাষ্টমাৰৰ বাবে একদম সেইফালেও আছে বজাৰবিলাক ৰেচনৰ বজাৰ আছে আৰু এইফালে আগৰ পিনে কিবা কিবি আছে তো আগৰ পৰা চাওঁ এতিয়া বজাৰৰ পিনে প্ৰথমটো খোজ দিয়ে মৌ দেখা পালো আৰু এই মৌটো চাগে একদম অৰিজিনেল কিন্তু কিছুমানত চেনি মিক্স দিয়ে বেলেগ নেদেখিলেও অষ্টমীত আহিলে আপোনালোকে এই বস্তুটো দেখা পাব পুৰা বিচেনি কেইটকা চল্লিশ টকা তো চল্লিশ টকাত বিচেনি দি আছে আৰু এই বিচেনিখন এই চৈতৰ মাহত দি পিনে বোলে বহাগ মাহত আগতে গৰুক বেচিব লাগে তাৰপিছতহে মানুহে বতা খায় কিন্তু এতিয়া চোন চবে বিচি চাইয়ে লৈ যায় আগৰ পিনে যদি সোমাও এইখন চব গহনাৰ বজাৰ ভাই গাৰ্লফ্ৰেণ্ড আছে যদি তই চাব পাৰা নাই নাই চিংগেল ভাই মোৰ নাই দে মই নাচাওঁ কিন্তু ঢোলৰ মাত্ৰাটো আগতকে বহুত বেছি কমি গৈছে এইগিলা জাৰুহে চোন চব জাৰুৱে জাৰু বাপৰে জাৰু ভাই দিছি পুৰা চব জাৰু পাই গলো মেইন বজাৰখন ঢোলৰ বজাৰ আগতে যেতিয়া সৰু সৰু আছিলো ক্লাছ ফাইভ ছিক্সত থাকোঁতে খুৰাই আগতে মোক এই অষ্টমী দেখাবলৈ আহে আৰু আহি পিনে আগতে ঢোলটোৱে কিনো ঢোলটো লৈ পিনে ডাইৰেক্ট ঘৰত বাকী বাদ দিয়ক আমাৰ এই ঢোলে আমাৰ অসমীয়াৰ সংস্কৃতি আৰু এইফালে চব এইবিলাক ঢোলৰ বজাৰ টিকিং ঘিটাও ঘিটাও একদম ঢোলৰ শব্দৰে বিহু বিহু লাগি যায় ইয়াতে থিয় দিলে আৰু এই ঢোলটোৰ দাম ভাই বিহু মাৰিলে উঠি যায় দুই দিন বিহু মাৰিলে তো বিহু মাৰিব গেলে আগতে কি কৰিছিল এই ঢোলটো চাইডত মানে লিখি লওঁ দহ টকাকৈ দিব লাগিব সকলোৱে বিহু মাৰিলে চবে দহ টকাকৈ দেই পঞ্চাছ ঘৰ মানুহ মাৰিলেও পাঁচশ টকা আহি গ'ল আৰু ঢোলটোৰনো কিমান দাম বৰ হৈছে ডেৰশ টকা আৰু বহুত কিবা কিবি আহিছে সেইফালে আনন্দ মেলাও আহিছে কিন্তু সেইবিলাক বয়স নাই কিবা বেলেগ চাওঁ এইফালৰ এই বজাৰ এৰিয়াটো কমপ্লিট বাঁহ বেতৰ হয় আপোনাক চালনী লাগে জাকৈ লাগে পলু লাগে সকলো পাব বিচেনিও পাব আৰু এই মহুৰাও আছে ইয়াতে তাঁতশালত ব্যৱহাৰ হয় এই মহুৰা কোনে কোনে চিনি নাপায় কমেণ্ট কৰি জনাবচোন এতিয়া চাওঁ বলক এখন মছলাৰ বজাৰ কি লাগে কি আপোনাক চব পাই তাতে অষ্টমী বজাৰখনে মানে একমাত্ৰ এনেকুৱা বজাৰ মানে ডৰেমনৰ পকেটখনৰ দৰে একদম কি বস্তু নাপায় কিৰি খোজ হৈ যোৱা বজাৰ সঁচাকে দেই আপুনি চলি যদি ফুৰাব আনে যিবিলাক বস্তু কিনিব যিমানখিনি শান্তি পাব তাতকৈ বেছি আপোনাৰ তিৰি শান্তি পাব ইয়াতে যদি বজাৰ কৰাব আনে কি নাপায় ইয়াতে পিঁয়াজ দেখিলে এটা কথা মনত পৰে কেইদিনমান যে এই টিকটকত পিঁয়াজ ট্ৰেণ্ডিং হৈছিলে দুইশ টকা কিলো হৈ গৈছিলে কম দিন আছিল ভাই এইগিলা অ ভাই পিঁয়াজ মানুহ কিনি লৈ যায় শুনা নিকিনে কিনো বস্তু ওলাই হঠাৎ সেইডাল কি সাপে না কি বাপৰে তলৰ পিনে চাওকচোন এইটো কিবা এটা গোল গোল লগাই দিছে আৰু লবৰ একডাল আছে কাগজ এখন আছে সেয়া আৰু বিশ টকা বোলে কিবা সাপ এইখোৰ হঠাৎ মানে কিছুমান অদ্ভুত অদ্ভুত বস্তু দেখা পাওঁ আৰু আহি থাকোঁতে হঠাৎ দেখিলোঁ যে পঞ্চাছ টকাকে লৈ আছে কিবা ছবিও আঁকি দি আছে এনেকে আগত বহাই লৈছে এই মাইনাজনীক আঁকি আছে পুৰা একদম এজ এ টিজ আঁকিছে বে চেলুত ভাই চেলুত মজা হৈছে টকাখন আঁকিলে থগুৱা চলি অনলি ফিফটি এনেকৈ অলপ অলপকৈ ঘূৰি থাকোঁতে হঠাৎ নিউজ লগ পাই গ'লোঁ তো অষ্টমী বুলি মই কিবা এটা কৈ দিলোঁ আৰু দাদা শুৱালকুছিৰে হয় ধুনীয়া ধুনীয়া নিউজ বনাই এতিয়া আহক কিবা এটা খাই লওঁ ইয়াতে সোমাই পিনে তামান ভোক লাগিছে পৰঠা দিছা না কি মোক লাগি খাব লাগিব ইয়ামি ইয়ামি তো পৰঠা খালোঁ কিন্তু কিবা পেটটো অলপ গৰম গৰম লাগি গ'ল অলপ ঠাণ্ডা খাই তো গলা না কি বুলিয়ে কয় খাই মজা লাগে পেট ঠাণ্ডা পৰি যাব আৰু এতিয়া গধূলি যিমানে হয় সিমানে মানে মানুহৰ ভিৰ বাঢ়ি যাব মই ক'লোৱে আগতে মানে মানুহবিলাক গধূলি আহে বজাৰ কৰিব চাওঁ চিনেমাগিলাত ভাই গল কাটি দিয়ে যে এনেকুৱা দা
দেউ নেকি কাটি দাদাগিরি নকৰবি এ গল কাটি দিম গম পাইছা তো একদাল জঙাৰ কিনি ললু মানে বাৰিখা ছিজিল না মাছ খাব লাগিব তো 100 টকাৰ জঙাৰ লৈ ললু ভাই দুটা হিঙি মাছ মাৰলি দাম উঠি যাব মাছ কিনে পাটি পাটি লাগে কি বলে তুমি তই এই কাৰণে আমাৰ অসমখন উন্নতি হ'ব নৰ একপাৰ জঙাৰ কিনিলে বলে পাৰছি লাগে তো গাড়ী এখন কিনলি পাৰতি 50000 সাবস্ক্রাইবার হলি পাৰতি 40000 পাৰতি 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 কোম্পানীৰ যে পেনো ঢাকা যায় তোৰ পাৰতি দি পাইছা না এটা বস্তু দেখা পালো এই বটা যে দেখিছে এই বটাটো আজিকালি দেখবরে নাই কারণ সবাই মিক্সি ইউজ করে না এখানে বিক্রি নাই দোকানত এইবিলাক বস্তু আর এই তস্তু দেখিলে ককা হাতলে মনত পড়ি যায় গাত বগা পাঞ্জাবি মুরত বান্দার টুপি আর হাতত এই তস্তু লৈ উলাই আহে মানে জামা নাই বেলেগ আছিলে এতিয়া বলে বিক্রি নয় এই তস্তু ব্যাটারিয়ে বহুত লাগে না ব্যাটারির দাম বেশি এতিয়া তস্তু অষ্টমীর তো বহুত কিবা কিবি দেখালো কিন্তু অষ্টমীর যেটো মেইন বস্তু এখানি দেখাও অষ্টমীর অস্তিত্ব যেখানি মেইন কাম এখানি ব্রহ্মপুত্রর পারতে হৈ গল রাতিপুয়া এই ব্রহ্মপুত্রর হাততে এইবিলাকতে মানে হে আর পূজা পাতল হৈছে অস্তির এই বছরটোত মানে যিসকলৰ পৰিয়ালৰ মানুহ ঢুকালে তো তেখেতসকলৰ অস্তিত্ব আনি পূজা পাতল কৰি সেই নদীত ভয় দিয়া হল কাৰণে অষ্টমীৰ সময়তে বোলে একমাত্ৰ ব্ৰহ্মপুত্ৰ নদীত গংগাৰ পানী আহে আৰু সকলোৱে গংগাত যাব নোৱাৰে ন তো এই ব্ৰহ্মপুত্ৰ নদীতে আহে অষ্টমীৰ সময়ত ভাল লাগে দেখোন মোৰো এনেকুৱা যদি ভিডিঅ' চোৱা মানুহ লগ পাওঁ দিয়ক বজাৰ কৰক মই এতিয়া এই তৰমুজ খাওঁ আজি কিন্তু তামান গৰম পৰিছে দেই আৰু তামান ধূলা পেট গৰম হৈ গৈছে পেট ঠাণ্ডা হৈ যাব না তৰমুজ ললো মাছ চাবৰ কাৰণে জঙাৰ একডাল ললো আৰু এতিয়া ঘৰলৈকে গৈ থাকো আৰু আপোনালোকক অষ্টমীও দেখালো দিয়ক বাই বাই।